ভীমকল ভীমকল চেনি চম্পা নহয় যে ভীমকল মালভোগো নহয় যে ভীমকল পিঠাৰ লগত খোৱা বা এনেই খোৱা পাবা যে গাত তুমি বল ভীমকল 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 যাক বলে পচলা পুলিতেই যার মশলা যাক বলে পচলা যাক না খালে কব নোৱাৰি পিয়ৰ অসমীয়া ও হাতীয়েও খাই পাই বল কি আজি ক্ৰান্তি ষ্টুডিঅ'লৈ আহি ডিব্ৰুগড়ৰ সুসন্তান স্বৰ্গীয় মুনীন দত্ত ডাঙৰীয়াৰ স্বৰচিত এটা পেৰডি গীতেৰে অসমৰ ৰাইজক উপহাৰ দিব খুজিছো। নিশ্চয় আপোনালোকে এই গানটো সুন্দৰভাৱে গ্ৰহণ কৰিব। আপোনালোকক বহু বহু সেৱা শ্ৰদ্ধা জনাইছো। ষ্টুডিঅ' চান্দুটিৰ পৰা সদায় আমি নতুন নতুন শিল্পী লৈ আহো। এইবাৰ আমাৰ অসমৰ অতি জনপ্ৰিয় বিধায়ক মহোদয় আমাৰ মাজত আছেহি। আমাৰ সৌভাগ্য তেখেতে এটি সুন্দৰ গীত গাইছে আমাৰ প্ৰয়াত মুনীন দত্ত দেৱৰ। আমি সৰুৰ পৰাই শুনি থকা ৰেডিঅ'ৰ এটি গীত আৰু ইমান সুন্দৰকে গাইছে। মই সংগীত কৰিবলৈ পাই খুব সুখী হৈছো আৰু এই হিচাপতে তেখেতকো ধন্যবাদ জনাইছো এনেকুৱা এটা সুযোগ দিয়াৰ বাবে। তেওঁ ইমান ব্যস্ততাৰ মাজত এটি ইমান সুন্দৰ গীত কৰিছে, গতিকে সকলোৱে শ্বেয়াৰ কৰি দিব আৰু অকমান তেখেতক মৰম দিব। মই পুনৰবাৰ গীতটোলৈ গৈছো, শুনাম অকমান, আকৌ চাৰে এবাৰ গাব নিশ্চয়। কথাখিনিৰ লগত কৈ দিবচোন, ভাল লাগিব। যাক খালে পোৱা যায় গাত বল, বাৰীৰ চুকত দেখিবা ইয়াৰ দলে বল, সকামতো লাগে ঔষধতো লাগে, যাৰ নাম ভীমকল। ভীমকল ভীমকল চেনি চম্পা নহয় যে ভীমকল মালভোগো নহয় যে ভীমকল